Yanim. Kami dalang pai gosu. Dalang ortoloi di zameneke. Video koi thore, nongla dalte lupai koi silu koi. Babai jethai heto karne heli loi se to kiko bhat kerala, amar ghorar bhat kerala. Ya tu kothia pai sile, antonia hoye se. Kintu ya bahut besi bandor, bandor bahut besi le. Chagol tu bhal nai ho ni. Rubor carne, do mati rubor carne, kothia, aji, posua hobo. Eya mama, ekdom pura dress, so etia mami e kati meli dise pura. Moyu room aru etia. Dudra complete hoy gol ribini ekhini ami aji posalu do matit rubor babe aji pray du bosor manor pasothe moi aji pothar namisu mane ki hol amar kheti adhile kore kintu ebar ami nije korisu karon jehetu amak lockdown e হিকাই দিছে কাম কেনেকে কৰিব লাগে নিজৰ বস্তু আমি নিজে কি দৰে কৰিব লাগে খেতি কৰি আমি খাব লাগিব আমি এতিয়া ঢেকিয়া পুতলি বলে যাও ইমান মজা ন ৰুই পিনি আমি একদম ঢেকিয়া পুতলি আমি এখিনি গৈ পিনি ডাইৰেক্ট কেৰাহিত দাইলত পেলাই দিম একদম আগৰ দিনৰ মানে মেমৰি More for the saga, I got a saga booty and a cargo.
কি বুটলিছা কি বুটলিছা মোৰ সুৰাতপাত দেখি পিনি কথা এটা মনত পৰিলে ক্লাছ ফাইভ মানত আছিলোঁ নেকি মই আমি আগতে স্কুললৈ যাওঁ খোজকাঢ়ি খোজকাঢ়ি যাওঁ আৰু স্কুললৈ যাওঁতে ঘূৰি আহোঁতে কি কৰিলোঁ ৰাস্তাত মানে চুৰাতপাত আছিলে হা তো চুৰাতপাতটো এইটো কিনো পাত বুলি গৈ আৰু চুলোগৈ আৰু আগতেতো বন চন উঘালি মেলিহে ঘৰ পাওঁহি তো সেই চুৰাতপাত পাতটো লৈ পিনি একদম পূৰা একদম হাতত পূৰা খহিছোঁ মানে অলপ পাছতে মোৰ হাত মানে অৱস্থা ইমানেই বেয়া হৈ গ'ল সৰু দিনৰ কথাবোৰ যে আগৰ দিনৰ কথাবোৰ বহুত বেছি মনত নাই আজিকালি মোৰ বিশেষকৈ স্মৃতি শক্তি একেবাৰে নাইকিয়া হৈ গৈছে তো কিন্তু সেই মোমেণ্টটোৰ কথা মোৰ বহুত মনত আছে হাতখন মানে ইমানেই মোৰ ফুলি গ'ল চুৰাতপাত লগাই মই তত পোৱা নাই পূৰা খজুৱাইছে পুৰিছে সেইটো বহুত বেলেগ অনুভৱ মানে তাৰ পাছত কি কৰিলোঁ আইতা হাতে ক'লে কি বোলে গোবৰ লগালে ভাল হয় পিছত গোটেই হাতত গোবৰৰ প্ৰলেপ দি থৈছোঁ মানে এনেকুৱা অৱস্থা বেয়া হৈ গৈছিলে মোৰ অনুভৱটো মই ক'লোঁ আপোনালোকৰ আগত আৰু এটা আগৰ দিনৰ ভাল লগা কাম এটা মনত পৰিলে মানে খেল এটা খেল বুলি লৈছিলোঁ আমি এইফালে দেখুৱা পাতটো ডাঙৰ পাত এইটো লওঁ এইটো কয় বাঘ ঢকা হয়নে জেঠাই জেঠাই কৈছে দেই বাঘ ঢকা এতিয়া আমি এইটো এনেকৈ পথালি কৰিছিলোঁ আগতে সৰুতে এনেকৈ পথালি কৰি এনেকৈ ফুটাইছিলোঁ পথাৰৰ পৰা ঘৰলৈ আহিছোঁ এজনীয়ে কুকুৰালে বেয়া ভয় কৰে তাৰপাছত আমি ঢেকীয়া ঢেৰ পালোঁ টোপোলা ঢেকীয়া মামোৰ ওপৰলৈ দেখাই দিয়া সেই টোপোলা এতিয়া মই গা পা ধুই লওঁ তাৰপাছত নিজৰ ঘৰলৈ যাম এতিয়া মই এনাইৰ ঘৰত আহিছোঁ এনাইৰ ঘৰত গা ধুম তাৰপিছত বাবাক ফোন কৰি দিছোঁ বাবা এতিয়া স্কুটিলৈ আহিব মোক নিবলৈ তাৰপিছত মই ঘৰলৈ গৈ আছোঁ ইমান বৰষুণ বতাহ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিলে বাই বাই।